নমস্কাৰ সকলোকে পুনৰবাৰ মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি এতিয়া বনাবলৈ গৈ আছোঁ পাৰৰ মাংস খৰিতে বনাম ভিডিঅ'টো অকণমান দেখুৱাই যাম চাই যাব এয়া এতিয়া মাংসখিনি বনাবলৈ ওলাইছোঁ আৰু খুৰীমাই ধুনীয়াকৈ যোগাৰ কৰি দিছে মানে মই বনামহে আৰু খুৰীমাই ধুনীয়াকৈ মাংস কাটি মিলি তাৰপাছত মছলা পাতি গোটেইবোৰ যোগাৰ কৰি দিছে আৰু মই আকৌ এতিয়া মানে জুইখিনি উঠাই লৈ কেৰাহী পাতি দি তেল ইয়াতে দি দিছোঁ তাৰপাছত এয়া কোমোৰা আলু আৰু আপোনাৰ কোমোৰা আলু আৰু ওলকবি আছে মূলাও দিব পাৰি কিন্তু মই নিদিলোঁ আৰু তাৰপাছত পিঁয়াজখিনি অকণমান দেৰি ৰঙচুৱাকৈ ভাজি লৈছোঁ ভাজি লোৱাৰ পাছতে প্ৰথমতে মাংসখিনি দি লৈছোঁ আৰু মাংসখিনি এতিয়া পিঁয়াজৰ লগত 2 মিনিটমান ভাজি ল'ম আৰু আপোনালোকে কোনে কোনে পাৰৰ মাংস খাই ভাল পায় কমেণ্টত জনাবচোন আৰু আপোনালোকে কিদৰে বনায় সেইটো জনাব আজি মই কেনেকৈ বনাইছোঁ আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাই যাব বুলি আশা কৰিলোঁ এতিয়া মাংসখিনি 2 মিনিটমান ভাজি লোৱাৰ পাছত ইয়াতে মই মানে গোটেইবোৰ মছলা এটা বাটিত গৰম পানীত গুলি থৈ দিছিলোঁ ইয়াতে আছে জিৰা ধনিয়া মিট মছলা নিমখ হালধি গোটেইবোৰ আৰু একেলগে দি দিছোঁ এবিধে দি থকাতকৈ আৰু পাকঘৰৰ পৰাই মানে ইফালে চৌকাত লৈ আহিছোঁ যে এইভাবে আৰু সহজ হ'বৰ বাবে একেলগে লৈ লৈছোঁ আৰু এতিয়া মছলাখিনিও 2 মিনিটমান এনেকৈ ভাজি ল'লোঁ ভাজি লোৱাৰ পাছত ইয়াতে আদা নহৰু আৰু গোটা জিৰা অলপ পিচি থৈছিলোঁ সেইখিনিও দি দিলোঁ এইখিনিও এতিয়া ভাজি থাকিম আৰু পাৰ মাংসটো বেছিকৈ ভাজিলে মানে ভাল লাগে সেইবাবে এবিধকৈ সকলোবোৰ বস্তু দি থাকিম আৰু ভাজি থাকিম তাৰপাছত এতিয়া মই দিম ইয়াতে ওলকবি আৰু আলুখিনি কাৰণ ওলকবিটো অলপ টাইট হয় সেইবাবে প্ৰথমতে দি দিলোঁ আলুৰ লগত আৰু মানে কোমোৰাখিনি মানে এতিয়া দিয়া নাই মানে কোমোৰাখিনি ভাঙি গ'লে ভাল নালাগে খাবলৈ অকণমান দেৰিকৈ কোমোৰাখিনি দিম আৰু এইখিনি আৰু অলপ দেৰি ভাজি লওঁ এতিয়া এটা আকৌ বিলাহী কাটি দিলোঁ লগতে কেঁচা জলকীয়াও দি দিছোঁ আৰু মানে আমি মানে পাৰ মাংস বনালে আগতে মায়ো বনাওঁতে মানে দিছিলে আৰু মানিমুনি ভেদাইলতা নৰসিংহ আদাৰ পাত এনেকৈ তাৰমানে গোটেইবোৰ পিচি কিনে দিওঁ আৰু তেতিয়া মানে পাৰৰ জোলখন খাবলৈ আৰু খুব ভাল হয় আৰু পাৰৰ মাংস বনোৱা মই মাৰ পৰাই শিকিছিলোঁ এতিয়া আকৌ গোটেইবোৰ বস্তু ভাজি আছোঁ ধুনীয়াকৈ এতিয়ালৈকে মই মানে পানী দিয়াই নাই আৰু অকল ভাজি আছোঁ এতিয়া কোমোৰাখিনি দি দিলোঁ আৰু কোমোৰাখিনি দি অকণমান দেৰি ভাজি লোৱাৰ পাছতে অলপ পানী দিম এয়া অলপ পানী দি দিলোঁ আৰু এইখিনি অকণমান সিজিব দিম আৰু অলপ পানী দি কিনে জুই পুৰা উঠি আছে একদম ইয়াতে আৰু অলপ পানী দিলোঁ মই পানী দি কিনে এতিয়া ঢাকনি দি থ'ম 5 মিনিটমানৰ কাৰণে এয়া ঢাকনি গুচাই চালোঁ এতিয়া মানে অলপ সিজিব ধৰিছে আৰু কোমোৰা ওলকবি আলু সেইবাবে মই একেলগে একদম পুৰা এক কেৰাহী পানী দিম কাৰণ পাৰৰ মানে জোলটোহে খাই ভাল লাগে সেইবাবে পুৰা এক কেৰাহী পানী দিম আৰু এইখিনি পুৰা উতলিব দিম আৰু যিহেতু গোটেইবোৰ বস্তু দিয়া হৈ গ'ল ইয়াতে এতিয়া পুৰা উতলিব দিম আৰু এয়া এতিয়া পাৰৰ মাংস হৈ গ'ল আৰু মই শেষত ধনিয়া পাত কাটি দিছিলোঁ ভিডিঅ' কৰিব পাহৰি থাকিলোঁ ভাত পানী খাই আজৰি হ'লোঁ খুব ভাল লাগিলে পাৰৰ মাংসখন বহুত দিনৰ মূৰত বনালোঁ আৰু খালোঁ
বাকী মানে কি হৈছে পিঠা লাড়ু গোটেই শেষ হৈছে সেইবাবে আৰু কোনোবা মানুহ আহিলে বিৰাট লাজ লাগে পিঠা লাড়ু নাথাকিলে পিঠা ইমান দিনলৈকে নাথাকেও দিয়কচোন লাড়ু নাথাকে সেইবাবে ভাবিছোঁ পিঠাটো আৰু পটককৈ বনাব নোৱাৰিও লাড়ু বনাওঁ বুলি ভাবিছোঁ এতিয়া তাকে আৰু অকণমান ভিডিঅ'টো দেখুৱাই যাম চাই যাব এতিয়া নাৰিকল ভাজিব লৈছোঁ আৰু আজি মানে ইলাচি নাই মই মানে ইলাচি দিলে খাই বেছি ভাল পাওঁ লাড়ুকেইটা কিন্তু নাই বাবে আৰু কমলা টেঙা অকণমান বাকলি কাটি দিছোঁ আৰু মানে অকলে বনাওঁ যে একেলগে বনালে মানে শেষলৈ লাড়ুকেইটা মানে বনাব বিৰাট টাইট হৈ যায় সেইবাবে আধা থৈ আধা বনাব ওলাইছোঁ আৰু মানে অকণমান চুজি দিম আমাৰ মানে ঘৰৰ সকলোৱে চুজি দি বনালে খাই ভাল পায় কিন্তু বিহুত মানে চুজি দিয়া নাছিলোঁ আৰু কিছুমানে আকৌ বেয়া পাব পাৰে সেইবাবে আজি লাড়ুকেইটা চুজি দি বনাম আৰু এইখিনি বনাই লৈ তাৰপাছত আকৌ নেক্সট সেইখিনি অকণমান ভাজি আকৌ চুজি দি কিনে ল'ম আৰু তেতিয়া মানে কথা নাই আৰু লাহে লাহে বনাই থাকিব পাৰি এই আদাখিনি বনাই ল'ম নেক্সট এইখিনি আকৌ বনাম এইখিনি হৈ গ'ল আকৌ এতিয়া এইখিনি বনাই লওঁ গোটেইখিনি হৈ গ'ল মানে লাড়ু দেখিবলৈ ইমান ধুনীয়া হোৱা নাই কিন্তু সোৱাদ হৈছে এয়া খুৰা এজনে ঘৰৰে চব্জি লৈ আহিছে আহক খুৰা ঘৰৰে বন্ধু নাই নেকি বন্ধু আছে টিভি চাই আছে সি ঠিক আছে আহক কি চব্জি আনিছে দেখাই দিয়ক কি চব্জি মানে কিনো আনিম আৰু আপুনি ঘৰতে কৰিছে আৰু ঘৰতে কৰিছোঁ ইমান উন্নত হোৱা নাই তথাপি ইমান ধুনীয়া ইমান ডাঙৰ হৈছে আপুনি সাৰটো ব্যৱহাৰ কৰে নাই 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 মোৰ সাৰৰ কাৰবাৰ নাই গোবৰ দিছে আৰু মই ঘৰত খাবৰ কাৰণে কৰিছোঁ ইমান ডাঙৰ ওলকবি বাপৰে এইকেইটা আৰু অলপ ডাঙৰ হ'ব মানুহে ডাঙৰ হ'লে পচন্দ নকৰে তোমালোক মৰমতে দিছোঁ আগতে এদিন দিছিল নহয় কিন্তু হেৰি আছিল মানে বেঙেনা চোৱাচোন বেঙেনা তাৰমানে ইমান লাগিছে সৰু সৰু বেঙেনা চিঙাৰ কাৰণে তাৰমানে চোৱাচোন ভিতৰতো পোক চোক ধৰা নাই নাই একো নাই তুমি বনালে গম পাম একো নাই ঠিক আছে আপুনি এতিয়া বহক মই চাহ দিয়ক আজি লাড়ু বনাইছোঁ বহি যাওক খাম চাহ ইমানবোৰ এইবিলাক চব ঘৰৰে চব্জি আৰু খুৰাজনে আনিছে লাড়ু বনোৱা হৈ গ'ল মন্দিৰত ধূপ চাকি দিলোঁ এতিয়া আমাৰ গধূলি চাহ বনাওঁ আৰু খুৰাও আহিছে একেলগে চাহ কাপ খাওঁ আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰোঁ বুলি ভাবিছোঁ আৰু যদি ভিডিঅ'টি চাই ভাল পালে লাইক কমেণ্ট কৰি দিব ঠিক আছে আহিছোঁ